আঁতৰি আঁতৰি থাকিলেও তুমি পৃথক নকৰিবা মনৰ পৰা। বাল মনটো খেলি মেলি লাগি আছে, কিবা কি বা হৈছে মোৰ। আদৰে ফোন কৰি মই মাতো ৰ। হেল্ল', এই ফাকলা শুন, ক'ত আছা? এই কথা কালি কিনে মই বহি আছো বাটত। অ' বছ, কি হৈছে আপোনাৰ? আজি দেখোন আপোনাৰ মুখত কিবা এটা বেলেগ হাঁহি দেখা পাইছো হে। হৈ দে দেখো, তই ঠিকে কৈছা, আজি বছৰ মুখত অলপ হাঁহিটো বেলেগ। বছ না আমি গম নাপাকে আপুনি ক'ৰবাত মাথা মাৰছে বছ। নহয় আজি বজিন হাততে এটা ক'ৰবাত আপি এটা আহিছিলে। আপিটোক দেখি ৰ'দত আলকাটৰা গলা দি মোৰ মনটো গলি আছে। কি কৰোঁ মই? বছ, আপোনাৰ কথা আৰু কাউৰী বগা কথা একে কথা। চোৱাৰ মই চৈতত ভাল লাগছে নেকি হা? আচলতে কি জানা না, মই জানো অসমৰ ভিতৰত চবতকে ঠুক আচলতে ময়ে। বছ মোকো কিবা এটা মেনেজ কৰি দিয়ক না। কলাদম, আগতে মোক পতে ল'বা দি, তাৰপিছত তোক লেকিন মই চাই আছো। এনেই এতিয়া কি কথা ভাবি আছে বছ? ফুলৰ কথা ভাবি আছে ৰ কলাদম। ফুল ভাল লাগে দক হয়নে বছ? বিৰাট ভাল লাগে। বছ মোৰো বহুত ভাল লাগে। ফুলটো হ'লে ভাল, হাফটো হ'লে পটককে শেষ হৈ যায় বছ। চোৱাৰ মালৰ কথা ভাবি থাকবি তই কেৱল। পেটটো দেখছ না তোৰ? গাঁৱৰ প্ৰাধান হৈছে ধুলি। বাদ দি চৈতা অলপ কৰি আহোঁ।